নমস্কার এমএস লাইভৰ দৰ্শকসকলক স্বাগতম জনাই আৰম্ভ কৰিছো ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি 22 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে এনে ধৰণৰ খবৰ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটা লাইক কৰি দিব আমি জনাই আছো এই মুহূৰ্তত ৰাতিপুৱাৰ কেইটামান ডাঙৰ খবৰ হঠাৎ এখন বিদ্যালয়ত ঢলি পৰিছে 13 গৰাকী শিক্ষাৰ্থী দুলিয়াজানৰ টিংৰাই জাতীয় বিদ্যালয়ত সংগঠিত হৈছে এক ভয়ংকৰ অঘটন বিদ্যালয়ত বাৰ্ষিক প্ৰতিভা বিকাশ সপ্তাহ চলি থকা অৱস্থাতে হঠাৎ এজন দুজনকৈ 13 গৰাকী শিক্ষাৰ্থী অজ্ঞান হৈ ঢলি পৰে ঘটনাটো সংঘটিত হোৱাৰ পিছতে সমগ্ৰ অঞ্চলটোত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে পৰৱৰ্তী সময়ত ততাতৈয়াকৈ বিদ্যালয়ৰ কৰ্তৃপক্ষই অসুস্থ হৈ পৰা শিক্ষাৰ্থীক টেঙাখাত মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰে উল্লেখযোগ্য যে প্ৰাথমিক চিকিৎসা কৰাৰ পিছতে চিকিৎসকে 28 গৰাকী শিক্ষাৰ্থীক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় স্থিত অসম চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ প্ৰেৰণ কৰিছে অৱশ্যে বৰ্তমানলৈকে ডলি পৰা প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই পৰৱৰ্তী আন এটা ডাঙৰ খবৰ হৈছে কলিয়াবৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিশা তীব্রবেগী ট্রাকর সৈতে এখন ব্যক্তিগত বাহনের মুখামুখি সংঘর্ষের ফলত এই ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়েছে তিতাতে নিহত হয়েছে দুর্ঘটনাটোত 5 জনকৈ লোক বাহনখনের পৰা 5 গৰাকীকৈ 5 জনকৈ যুবকে মৃত্যুক সাবটি লৈছে কলিয়াবৰ হাতীয়ে কুয়াত এই ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে বুলি জানিব পৰা গৈছে পৰৱৰ্তী আন এটা খবৰ হৈছে আন এটা ভয়ঙ্কৰ পথ দুৰ্ঘটনা সেই দুৰ্ঘটনাত পতিত 45খন বাহন লগতে আৰু সেই দুৰ্ঘটনাত 30 জনতকৈও অধিক লোক আহত হৈছে দেওবাৰে নিশা পুণেত এই ভয়ঙ্কৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত প্ৰায় 45খন বাহন ক্ষতিগ্ৰস্ত হৈছে জানিব পৰা মতে নাভালে ব্ৰিজ অঞ্চলৰ বাংগালোৰ মুম্বাই ঘাইপথত এই ভয়ঙ্কৰ পথ দুৰ্ঘটনা সংঘটিত হয় স্থানীয় লোকৰ মতে এখন ট্ৰাকে নিয়ন্ত্ৰণ হেৰুৱাই বহুকেইখন বাহন মহতিয়াই লৈ গৈছে দুৰ্ঘটনাত পতিত হয় আন 45খন বাহন ঘটনাৰ খবৰ পোৱাৰ লগে লগে পুণেৰ অগ্নি নিৰ্বাপক বাহিনী আৰু আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হৈছে তেওঁলোকে ততাতৈয়াকৈ দুৰ্ঘটনাত পতিত হোৱা লোকসকলক উদ্ধাৰ অভিযান আৰম্ভ কৰে দুৰ্ঘটনাটোৰ ফলত 30জনতকৈ অধিক লোক আহত হৈছে বুলি জানিব পৰা গৈছে দুৰ্ঘটনাটোক লৈ আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে পৰৱৰ্তী খবৰ হৈছে সোমবাৰে ৰাতিপুৱা উৰিষ্যাৰ জাজপুৰৰ কুৰাই ৰেল ষ্টেচনত এক শোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে ষ্টেচনটোত এখন মালবাহী ৰেল লাইনচ্যুত হয় জানিব পৰা মতে আজি ৰাতিপুৱা পূব উপকূল ৰেলৱেৰ অন্তৰ্গত কুৰাই ষ্টেচনত এখন মালবাহী ৰেল লাইনচ্যুত হৈছে মালবাহী ৰেল লাইনচ্যুত হৈ ডবাবোৰ প্লেটফৰ্মৰ অপেক্ষা গৃহ আৰু টিকট কাউণ্টাৰলৈকে ছিটিকি পৰিছে ফলত 2জন যাত্ৰী থিতাতে নিহত হোৱাৰ লগতে আন বহুতো যাত্ৰী বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাটোৰ ফলত ষ্টেচনৰ ভৱনটো ক্ষতিগ্ৰস্ত হৈছে ৰেল আৰক্ষী উপস্থিত হৈছে আৰু বৰ্তমানেও যাত্ৰীসকলক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু কিছু লোক মালবাহী ৰেলখনৰ ডবাৰ তলত আবদ্ধ হোৱাৰ আশংকা কৰা হৈছে দুৰ্ঘটনাটোৰ কাৰণ জানিবলৈ তদন্তৰ নিৰ্দেশ দিয়া হৈছে